আপোনালোকে বাৰু ভাদ মাহত ওলকচু খালেনে? যদি খোৱা নাই মোৰ এই ভিডিঅ'টো চাব আৰু এনেদৰে বনাই খাই চাবচোন। আজি মই কচু বনাম মাংসৰ লগত। প্ৰথমতে কেৰাহীটো গৰম হ'বলৈ দিলোঁ আৰু তাতে দিলোঁ মিঠাতেল আৰু এতিয়া ইয়াতে দিম মই পিঁয়াজ। কুটি ৰখা পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে দিম এটা মছলাৰ পেষ্ট। এই মছলাৰ পেষ্টটোত আছে আদা, নহৰু, জালুক, জলকীয়া আৰু জিৰা। এই পাঁচটা বস্তুৰ এটা মিশ্ৰণ মই তৈয়াৰ কৰি লৈছিলোঁ মছলাৰ। এতিয়া এই গোটেইখিনি গোন্ধ ওলোৱালৈকে ধুনীয়াকৈ ভাজি থাকিম। আৰু এই মিশ্ৰণটো মোৰ ভজা হৈ গ'ল। এতিয়া ইয়াতে দিম মই খাহী মাংস। মই খাহী মাংস লৈছিলোঁ এক পোৱা। এইখিনি ধুনীয়াকৈ ধুই পেলাই পানীত টুকি ৰাখিছিলোঁ আৰু এতিয়া এইখিনি মই ইয়াতে দি দিলোঁ। আৰু মই এতিয়া ইয়াতে দিম সোৱাদ অনুসৰি নিমখ আৰু প্ৰয়োজন অনুসৰি হালধি। এতিয়া মই এই মাংসখিনি ধুনীয়াকৈ ভাজি থাকিম। এতিয়া মই ইয়াতে এড কৰিম অকণমান মিট মছলা আৰু এই গোটেইখিনি ধুনীয়াকৈ তেলতে কম জুইত ঢাকন মাৰি মাৰি ভাজি থাকিম। মন কৰিব মাংসখিনি যাতে এনেদৰে তেলতে ভাজি ভাজি ভজা যায় সম্পূৰ্ণৰূপে, নহ'লে পিছত কচু দিয়াৰ পাছত বেছি সময় যিহেতু ভজা নাযাব। আৰু এয়া চাওক মোৰ খাহী মাংস গোটেইখিনি ধুনীয়াকৈ ভজা হৈ গ'ল, তেল বিৰিঙি আহিছে। আৰু এতিয়া ইয়াতে দিছোঁ মই ওলকচু। এইখিনি মই খাৰ দি পেলাই সিজাই ৰাখিছিলোঁ আৰু এতিয়া ইয়াতে মই কচুখিনি দি ল'লোঁ। অকণমান সময় মই লৰাই বগৰাই দি এতিয়া মই ইয়াতে দিম গৰম পানী। মন কৰিব মনত ৰাখিব যাতে কচু বনালে আপোনালোকে গৰম পানী ব্যৱহাৰ কৰে, নহ'লে জানেই নহয় কি হয়। আজিয়ে নহওক মই ইয়াতে দিম এতিয়া গৰম পানী। মই একেবাৰতে পানীখিনি দি দিছোঁ। মোক যিমানখিনি জোল লাগে, বৰ বেছি ডাঠো কৰিব নালাগে, বৰ বেছি পাতলো কৰিব নালাগে। যিহেতু জ্বলা অকণমান সৰহকৈ দিছোঁ জালুক কেইটামান, গতিকে অকণমান ডাঠ কৰিম আৰু এইখিনি অকণমান সময় উতলালৈ বাট চাম। আৰু এয়া চাওক ধুনীয়াকৈ উতলি গ'ল আৰু গোটেই তেলখিনি মছলাখিনি বিৰিঙি আহিছে ওপৰত আৰু মোৰ ওলকচু মাংসৰ চব্জি ৰেডি হৈ গ'ল। আৰু আমাৰ যিহেতু নিয়ম আছে ভাদ মাহত খোৱা, গতিকে আপোনালোকে যদি খোৱা নাই এতিয়ালৈকে বনাই খাই চাব। খাইতো ভালেই লাগে আৰু স্বাস্থ্যৰ কাৰণেও উপকাৰী হয়। আৰু একেবাৰে লাষ্টত দিছোঁ মই গৰম মছলা। আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ।